वेलकम बैक टू माय यूट्यूब चैनल बड़सा प्रोडक्शन एया उभतिलो गुवाहाटीर पुरा गृहभमुखी होइसु प्रस्थान करिलो डीएसएलआर केमेरा लवा स्थान तो आरो एटा एखा स्ट्रिप्ट खाबोले मन गयसे भूक लागेल जेतु समय जथेष्ट होइसे इतिया मय आगते ताते एखास भात खाइसिलु मोर परिचित आबो होटेल अमिनगत नारायण होटेलर लगत तार आगते इतिया आपना आपना लोगो केटामान दृश्य देखुए फले मय अन्न ग्रहण करा दृश्य तो देखुआम ब्लॉग भिडियो तो आरंभ करिलु এই যে মই যে ভয়েস ওভার করে আছো এইটোয়ে বেমারটো ভয়েস ওভার করার কারণটো এইটোয়ে মই সেলফি স্টিকত ক্যামেরাটো লৈ ফালে মোবাইলটো লৈ ফালে তাতে মাইক্রোফোনৰ মানে বয়ার কেবল মাইক্রোফোনটো খুমাই থৈছিল কিন্তু কাম নহল মানে লৰি থাকিল কি জানি এইবিলা আৰু কোনে খবৰ লৈ থাকে ইতিয়া ঘৰত আহি চালো যে মিউট হৈ আছে বৰ্তমান মই ফেসি বজাৰ পাইছো ফাঁসি বাজারের দৃশ্যটা আপনাদের দেখা পাই আছে কিন্তু মই ভয়েস ওভার করবলগা কারণটা এইটে মোর মোবাইলের মাইক্রোফোনটো যে খুব মই থাকিল কিন্তু ভয়েসটো রেকর্ড নহল এইটার কারণে ভয়েস ওভার করে আছে আর এই সমস্যাটো মই দূর করবলে এই মাইক্রোফোনটো কিনিছো ওয়্যারলেস আমি রাস্তাত কতো একো খোৱা নাই আর বর্তমানে একো নোখোৱাকৈ উভতিলো তামাম ভোক লাগিছে আর আমার শঙ্কর ডেকা তামাম স্পীডত গাড়ি দৌড়ে আছে এইখানে রাস্তাটো ফ্রি পাইছে যেহেতু কামাখ্যা গেট পাবহি অকণমান পিছত আপোনালোকে চাই থাকিব এইখিনিতে আকৌ পুনৰ জাম আৰম্ভ হৈছে কামাখ্যা গেট আহি পালোহি মোটামুটি আৰু এইখিনিতে জামটো সমাপ্ত হৈছিল যোৱা টাইমত আৰু এতিয়া আকৌ উভতা পথত আকৌ পুনৰ আৰম্ভ হৈছে জাম চাই থাকিব এয়া দেখা পাইছে আপোনালোকে গাড়ীৰ পিছত গাড়ী জাম লাগি গ'ল আকৌ উভতার পথত এইবরে গুয়াহাটির ব্যাপার আমি দুইচকীয়া বাহনেরে আহার এইটে লাভ হয়েছে যেহেতু চারিচকীয়া হলে কবাতে থাকি আইলো কিন্তু এটা বর্তমান আমি আহি কামাখ্যা গেট পালোহি চাই থাকিব আকৌ গাড়ির জামত ফাঁসি গৈছো আমি স্লো মোচনত আহি আছো এই স্থানখিনিত আহি পালে মোর এটাই কথা বারে বারে মনত পরে বারোকৈ মোক আমনি করে আর আবেগি করে পেলায় এইটো পথেরে মই আহা যাওয়া করেছিল এল সি বি কলেজের পথ বেজবৰুৱা নগৰত তাতে আছিলোঁ মই তিনি বছৰৰ কাৰণে যেতিয়া 1997 চনত মই মেট্ৰিক পাছ কৰি তিনি বছৰৰ কাৰণে অধ্যয়ন কৰিছিলোঁ পাণ্ডু মহাবিদ্যালয়ত এইবোৰ পথেৰে এই ফুটপাথেৰে আমি অহা যোৱা কৰিছিলোঁ বহুবাৰ আজিলৈ আৱেগিক কৰি তোলে আৰু মই নিশ্চয়কৈ এদিন হ'লেও এইটোৰ ব্লগ এটা বনাম মই ক'ত কি পঢ়িছিলোঁ এল পি স্কুলত ক'ত পঢ়িছিলোঁ প্ৰাথমিক বিদ্যালয় মধ্য ইংৰাজী বিদ্যালয় আৰু এইফালে হাই স্কুল ক'ত পঢ়িছিলোঁ মোৰ প্ৰকৃততে কোনখন স্কুলত পঢ়ি পেলাই মই আজিলৈ এই জেগাত এইখিনিত উপনীত হৈছোঁ আৰু এইবিলাক এইবিলাক পথেৰে আমি বহুবাৰ অহা যোৱা কৰিছিলোঁ আপোনালোকক দেখুৱাই আছোঁ এয়া হ'ল মালিগাঁৱৰ ভিতৰত পৰে এইবোৰ জেগা আপোনালোকে চাই থাকিব বারে বারে কম প্রত্যেক বারে কম যিমান বারলে গুৱাহাটীত আহোঁ এইখিনি জায়গা মই দেখা পালে আকৌ মনত পৰে এইবোৰ পথেৰে কিমান বার অহা যোৱা কৰিছোঁ আপোনালোকে চাই থাকিব এইবোৰ পথেৰে বহুত বার আমি অহা যোৱা কৰিছোঁ যেতিয়া কলেজীয়া জীৱন পঢ়ি আছিলোঁ পাণ্ডু মহাবিদ্যালয়ত চাই থাকিব আপোনালোকে বৰ্তমান আমি আহি পালোঁ মালিগাঁও চাৰিআলি ৱা
বাই বাই গুৱাহাটী নমস্কাৰ আজিৰ কাৰণে। এতিয়া আমি আকৌ আপোনাৰ আধাবাৰী এক্সটাৰ্নেল মাইকটো মোৰ কাম হৈছিল কিন্তু কাম নাই, এয়া বতাহত এয়া ফাৰ নলগালে এনেকুৱাই হয়। এইটোৰ কাৰণে মানে বতাহৰ শব্দটো ধ্বনিটো পাই পেলাই মাতটো ভাঙি গৈছে, ভাল লগা নাই। এইটো কাৰণে মই আকৌ পুনৰবাৰ ভইচ অভাৰ কৰিলোঁ। বৰ্তমান আহি পাইছোঁ আমি আদাবাৰী অতিক্ৰম কৰি জালুকবাৰী ফ্লাই অভাৰ চাৰিগৰ। এয়া মোৰ লগত আপোনালোকে উপভোগ কৰক জালুকবাৰীৰ এই উৰণীয়া সেতুটো, ইমানেই ধুনীয়া, চাবলগীয়া, ইমান সুন্দৰ লাগে, মানে চাই থাকিবলৈ মন যায়। গাড়ী কেনেকৈ মেৰপা কৰি যে আমি ইফালে আহি পালোঁ, এতিয়া বৰ্তমান আমি উত্তৰমুৱা হৈছোঁহি। সুন্দৰ লাগে জালুকবাৰীৰ ফ্লাই অভাৰটো। আকৌ উভতি আহি পালোঁ শৰাইঘাট দলংটো, আপোনালোকে চাই থাকিব, মজা ল'ব। মই ভিডিঅ' কৰিম সম্পূৰ্ণ শেষ নোহোৱালৈ। এইয়া চাওক, আমি বাওঁফালেদি আৰম্ভ কৰিলোঁ আমাৰ যাত্ৰা শৰাইঘাটৰ সুন্দৰ মনোমোহা দৃশ্য। আমাৰ অসম গৌৰৱ, ভাৰত গৌৰৱ শৰাইঘাট দলংখন চাওক। এইফালে প্ৰস্থান হ'লেও আমি গুৱাহাটীৰ পৰা, গুৱাহাটী মহানগৰৰ পৰা চাই থাকিব। এই শৰাইঘাট দলংটো অতিক্ৰম কৰি এইখিনি মনোমোহা দৃশ্যটো আপোনালোকে চাওক, উপভোগ কৰক। আমিনগাঁৱৰ দৃশ্য, আমিনগাঁৱৰ পাহাৰৰ দৃশ্য এয়া চাওক। ইয়াৰ পৰা ইমান ধুনীয়া লাগে, মানে আমি বিদেশত থকা যেন অনুভৱ হয়। ইমানেই সুন্দৰ দৃশ্য, সুন্দৰ সেউজীয়া গছ গছনিৰে ভৰপূৰ ৰাস্তাৰ দুয়ো কাষে। আৰু এয়া চাওক, বাইকাৰ এটা কেনেকৈ বাইক চলাইছে চাওক, আমাৰ সন্মুখত কেনেকৈ চলাইছে। আপোনালোকে পুনৰ আৰু এবাৰ চাব, আপোনাৰ কেমেৰা সন্মুখত আৰু এজন বাইকাৰ আপোনালোকে চাব, কিন্তু বাওঁফালে গুচি গ'ল। আৰু আমি ইয়াত উত্তৰমুৱা হৈ আমিনগাঁও ফ্লাইঅভাৰৰ ওপৰত, সুন্দৰ দৃশ্য, এনেকুৱা লাগে যেন আমি বিদেশত আছোঁ। এয়া চাওক, অতিকৈ মনোমোহা দৃশ্য এই আমিনগাঁৱৰ ফ্লাইঅভাৰৰ ওপৰত। চাওক এই বাওঁফালে ইনডোৰ ষ্টেডিয়ামটো আপোনালোকে দেখা পাই আছে, সৌ সেউজীয়াটো। আৰু এয়া চাওক পাহাৰৰ দৃশ্য, অভাৰটেক কৰিলোঁ আমি, সুন্দৰ দৃশ্য। এয়া চাওক, এনেকুৱা লাগে যেন আমি বিদেশত আছোঁ, সুন্দৰ দৃশ্য। আৰু এনেকৈ আহি আহি আমি আহি পালোঁ আমাৰ স্থান, এসাঁজ তৃপ্তিৰে ভাত খাবলৈ আব হোটেল। আব হোটেল অংঘাম জানি এচৰ চৰনি চাওকাৰী দঙ নাই। আব হোটেল বেওহাই বিগোমানী সাউগারি জানাঙ্গো, আর বেনিফ্রাই নেয়া লিনা জং বিগোমা জং ফটো আব হোটেল নথামনা নুগাসিনো দঙ। বেওহাই মা মা মনে নাই, মটর পনির, পনির বাটার মশালা, পালক পনির, শাহি পনির, চিকেন কারি, আর গাহায়াও দং বাবো র আং ফরাইনা দিন্থিগাসিনো দঙ। নথামনা নাইব্লানো যাবাই, এয়া গোবাং বড়নি ফাউকুঙ্গুর ফাউকুঙ্গুরিফোরনি সাউগারি নথামনা নুদং আব হোটেলও। নোনাবো মাবা ফুয়েলা বেহাই বোথিসে গথাও ওখাম জানা থাকে হাগেন। আগেও জাখাবাইমনবো আইবাদি ব্লগ বানায়মন, নাথাই দিনে আমি সুবিধাকে মানুষ ব্লগ বানায়, নাথাই ভয়েস ওভারনি বেমারানো জবাসে। যেহেতু আমি মাইক্রোফোনকে দাসে ইউজ করামগান ওয়াইরলেসকে, ওয়ার গান মাইক্রোফোনা বেবাদ প্রবলেম যায় আং মিটিনেও। 2019 যেটা আমি আইসিল 2019 ড্রিমল্যান্ড 2019 আহিছিল ড্রিমল্যান্ড, এটা ইয়াতে আহি আমি অন্নগ্রহণ করেছিল মোট মিসেস মানে গম খুঁজবাই দে অমাবেদর লাভ ও
অমা মেদরে খাওঁ আৰু কয়লা আমাৰ ফেভাৰে তই খাবি না অমা বেদৰে বাস তাৰ বেলেগ লাগে আৰু অঁ অমা বেদৰেদি আমি অন্নগ্ৰহণ কৰি আহি মই আৰু খোৱাটো নেদেখাওঁ আমাৰ মঙলদৈত নীৰা হোটেল বিখ্যাত তৃপ্তিৰে এসাঁজ খাবৰ কাৰণে আৰু ইয়াতো কম নহয় ইয়াত মাটি দালি আৰু দিছে এয়া চাওক অমা বেদৰটো মই দেখুৱাইছোঁ আৰু লাষ্টত চাব আপোনালোকে এয়া হ'ল দালি আৰু এয়া হ'ল এই যে গছৰ মানে ওৱা মেৱা বুলি কয় আমাৰ বড়োত সেইটো বনাইছে ইয়াতে ফেচিলিটি বহুত আছে বহুত মই দেখুৱাবলৈ পৰা নাই ইয়াতে মই কৈ আছোঁ কিন্তু কেমেৰাৰ এংগেলটো মই নুঘূৰালোঁ যিহেতু ধুনীয়া ধুনীয়া ফেচিলিটি আছে আপোনালোকেও কেতিয়াবা আহিলে ইয়াতে এসাঁজ খাই যাব সুন্দৰ পৰিৱেশত এসাঁজ খাবৰ কাৰণে উপযোগী আমাৰ আমিনগাঁৱৰ হোটেল আব চাই থাকিব আলু এতিয়া যাই থাকোঁ তামোলটো খাই পেলাই বঢ়িয়া সুন্দৰ পৰিৱেশত ইয়াতে আপোনালোকেও অন্নগ্ৰহণ কৰিব পাৰিব আব হোটেল এই আমিনগাঁৱত আপোনাৰ এইটো জেগাটোৰ নাম কি আছিল নাৰায়ণ হস্পিটেলৰ অকণমান এয়া দেখা পাই আছে নাৰায়ণৰ ইয়াৰ পৰা চাইনবোৰ্ডখন দেখা পায় ইয়াতে ৰাস্তাৰ বাওঁফালে ৰঙিয়ামুখী মঙলদৈমুখী ৰাস্তা পথত বাওঁফালে আৰু আপোনালোকে যেতিয়া আহিব ইয়াতে সোমাব পাৰিব আব হোটেল সুন্দৰ পৰিৱেশত অন্নগ্ৰহণ কৰিব পাৰিব এখন আমি অমা বেদৰতে খালোঁ ফোনৰ যোগেদিও ইয়াতে এডভান্স বুকিং কৰিব পাৰিব এই আছত ফোন নম্বৰটো দেখাই দিছোঁ 9957586760 উঠো লেটস গো বাই বাই আব হোটেল আস্তে বাবা লাহে লাহে যাই থাক ভাতটো খাইছোঁ এতিয়া ঘৰ পাব লাগে টাইম প্ৰায় আঢ়াইটা বাজিল